সপ্তাহটোৰ মূৰত আজি বন্ধ পাইছা। কাইলৈৰ পৰা অফিচৰ চাৰিবেৰৰ মাজত আকৌ এসপ্তাহৰ বাবে বন্দী। ভাবিছিলো একেলগে বহিম, কথা পাতিম, গাজা মাৰিম। আমাৰ এখেতে একেবাৰে উংকৈ বহি আছে। নাই, তুমি ঠিকে থকা নাই ৰিপিট, তুমি ঠিকে থকা নাই। কি কৰিব লাগে সেইটো তোমাৰ কথা, কিন্তু এনে মুহূৰ্তত এই পৰিৱেশত যে মুখখন গোমা কৰি বহি থাকিব নালাগে সেইটোহে মোৰ কথা। মইতো ঠিকেই তোমাৰ ওচৰত বহি আছোঁ। নাই, তুমি ঠিকে বহি থকা নাই। মই ক'লোৱে দেখোন, তুমি বহি আছা ঠিক, কিন্তু ঠিকে বহি থকা নাই। এই নাওত উঠিবা। কিয় বোলা না, সৌখন বহুত উঠো। সাঁতুৰিব জানা? তুমি জানাতো, হৈ যাব। মই পানীত পৰি কক বকাই থাকিম, তুমি সাঁতুৰি সাঁতুৰি ধৰি মোক পাৰলৈ লৈ আনিবা। ৱাহ, হিন্দী ফিল্মৰ মজা চিন এটা হৈ যাব। হিন্দী ছবিৰ হিৰো হোৱাৰ কোনো ইচ্ছা মোৰ নাই। তুমি হিৰো নোহোৱা ঠিক আছে, কিন্তু মোকতো হিৰোইন হোৱাৰ সুবিধাকণ দিয়া। বোলো না, বহাচোন, কথা পাতো। মই বকি থাকিম আৰু তুমি চুপে বহি থাকিবা। নহ'ব দেই, তুমি কোৱা, মই শুনো। কি ক'ম? কথা কি কথা? কিবা কিবি। এই এনেকুৱা মুহূৰ্তত হেনো কবিতা গাবলৈ ভাল। কবিতা গাম? মই কবিতা পঢ়াৰ সময় ক'ত? সময় নাই, সময় নাই, ইমানবোৰ মোৰ সমস্যা। চাহৰ কাপটোৰ সৈতে একোটা সমস্যা তুলি লওঁ, চিগাৰেটৰ প্ৰত্যেকটো সোপাৰ লগতে ইনহেল কৰোঁ, একো একোটা সমস্যা। খদ্দৰৰ পাঞ্জাবীটোৰ ওপৰত চাৰ্জৰ জহৰ কোটটো, এটা নতুন সমস্যা পিন্ধি লওঁ। মই কেতিয়া ভাল পাওঁ, কবিতা লিখি কেতিয়া, কেনে পালা? সুন্দৰ। বছ ইমানেই সুন্দৰ, এইটো কি এক্সপ্ৰেছন হ'ল? পাছৰ ফাঁকি শুনা। অনুভা ঈশ্বৰ এটা দিয়া, ভাবিবলৈ মোক ঈশ্বৰ এটা দিয়া, পলাবলৈ এটা ঈশ্বৰ। নৱকান্ত, আচ্ছা চন্দন, বিফে তুমি বাৰু মই ওচৰত থকা কাৰণে কিবা দিগদাৰ পাইছা? সেইটো কি প্ৰশ্ন কৰিলা? মই হাঁহিলোঁ, নাৱত উঠা প্ৰস্তাৱ দিলোঁ, জনাই নজনাই বুজাই নুবুজাই কিবা এটা কবিতা গালোঁ। অথচ তোমাৰ মুখখনত কোনো উৎসাহজনক সঁহাৰি নাই। আৰু কালি তুমি মোক বিমুখ কৰি দি সুধিলা যে মই তোমালোকৰ ঘৰখনত কিয় ভাল পাওঁ। আমি যাওঁ বোলা। নহয় চন্দন, মোৰ কি হৈছে চন্দন, তোমাৰ মুখখনত দেখি এনে লাগিছে যেন তুমি কিবা এটা কওঁ কওঁকৈ ক'ব পৰা নাই। আৰু এই কথাটো জানিবলৈকে মই তোমাক আজি ইয়ালৈ আনিলোঁ। তোমাৰ মনটো বুজিবলৈ মই অভিনয় কৰিলোঁ। চন্দন, তুমি কিয় তেনেকৈ কৈছিলা? ব'লা নাৱত উঠোগৈ। এই মুহূৰ্তত মই তোমাক নাৱত উঠাৰ প্ৰস্তাৱ দিয়া নাই। আহা, মই নাও চলাম। দীঘলী পুখুৰী ইপাৰৰ পৰা সিপাৰ হ'ব পৰাকৈ নাও চলাব মই পাৰিম চন্দন। দাদা, তুমি হঠাৎ গহীন হৈ গ'লা। ক'লোৱে দেখোন, ইমান সময় ভাও দিলোঁ অভিনয়, তোমাৰ সেই কথাষাৰে তুমি ইয়ালৈ কিয়? খুবেই আমনি কৰিছে চন্দন। আহা না, উঠা। চন্দন, তুমি মোক কিয় তেনেকৈ কৈছিলা? বৰ্তাই কিয় মন বেয়াকৈ বহি আছে? মোৰ কাৰণে তোমালোকক কোনোবাই কিবা বেয়াকৈ কৈছে, কিবা বদনাম? আহ সুজাতা, ব'লাচোন। তোমাৰ ৰেচতো ঘোঁৰা, অফিচতো ঘোঁৰা, ঘৰতো ঘোঁৰা। মই ভাল পাওঁ, ই গতিৰ প্ৰতীক, শক্তিৰ প্ৰতীক, কিন্তু মানসিক চঞ্চলতাৰ প্ৰতীক। উন্মত্ত ঘোঁৰা বধ কৰা এক তৃপ্তি আছে, মাদকতা আছে। তোমাৰো যে হবি। তুমিও কিন্তু খঙাল ঘোঁৰা বধ কৰিব পাৰিছা। খঙাল ঘোঁৰা?
ভাইরও এক প্রকার খঙাল ঘুরাই দিয়াছুন। তোমাকে একটা কথা কম, বেয়া পাবা? চন্দনের কথা খঙাল ঘুরা বলে কয়, বেয়া পালা নাকি? চন্দন খঙাল ঠিকই, কিন্তু উন্মাদ বা উন্মত্ত কেতিয়াও নহয়। তার অন্তরখন খুব কোমল, আর সেই কারণে মই মাঝে মাঝে ভাবো তার অন্তরখনের মই সুযোগ লওয়া নাই তো। তোমার ভাতৃস্নেহ দেখি ভাল লাগিছে, কিন্তু আসল কাম তো করব পৰা নাই। মই তো তোমাক সদায় কৈ থাকো, মোর কারণে চন্দনের স্বার্থ তার সুখ সদায় আহ। জানো চন্দনা, মই বুঝো, আর এই কথাও তুমি বুঝিছা নিশ্চয় যে চন্দনের প্রতি মোর মরম সুমাইছে। তোমার আর ইভার বাহিরে মোর এই সংসারত কোন আছে কোয়া? তোমালোকর মাজলৈকে মই চন্দনক লৈ আনিব খুজিছো। সারর বাহিরে চন্দনের আন লাইবিলিটিজ নাই, সারর দায়িত্ব আমার সকলের। ইভায়ু চন্দনের বিষয়ে দুটা ইন্টারেস্টিং শব্দ কৈছে, ওয়াইল্ড, র‍্যাভিশিং। ইয়ারপর মই বুঝিব পারিছো যে ইভায়ু তাই বিয়ার বিষয়ে আন বেলেগর কথা সহজে নাভাবে। চন্দনা, মূর অবর্তমানত অসীম তৃতীয় এজনতকৈ ইভা আর তোমার বাবে চন্দন অধিক নির্ভরযোগ্য নহবনে? রেসর উদ্যম ঘোরা বিচারি উলিয়ায় বাজি রখা তো মোর শখ। হ্যালো, কোন ইভা ডার্লিং, বহিবলে কোয়া। নমস্কার। বহক বহক। এবারও ভাবিল বোলো কলৈ যাও, ঘরলৈ যাও নে অফিসলৈ যাও। ঠিক করিল বোলো এইখানি সময় নিশ্চয় ঘরতেই থাকিব, কোবালে যাবলগিয়া হলো 10 বজার আগতে না যায়। সেয়ে বোলো কোকসুন কিহৰ বাবে আহিল? অধিকারী ছুটিত গল নহয় হব পায়? মই নিজে আহিবলগিয়া হল সেই কারণে। মই বিভূতিত পড়ছো একেবারে জমদগ্নি, বোলে তোমালোকে মোর লগত বদমাশি নকৰিবা। এইবোর চিঠি দিছা, আওপাকে যে লিখিলা চিঠা নিলিখিলা কেলে? তোমালোকে মোক বেয়া নাপাবা, মই মোর পাত লম। এটা কোকসুন মই কি করিম? আপনি বুঝাই কোকসুন। সেইখিনি আর কিবা এটা ততাতৈয়াকৈ করক, যে দেখিছো কথা গৈ এটা পেপার পাবগৈ, আর এসেম্বলি পাবলৈ হলে তো আর অপরিচনে আমাক ফা ফা কৰি দিব। আপনি কার কথা কৈ আছে? সেই দন্তেশ্বর ফুকন ডাঙরিয়া কেসটো আকো। আপনাদের চিঠিখন দিয়ার আগতে মোক দেখাব লাগছে। তাকে ভাবিবলে নহল নহয়, সকল কাম আপনাদের নভবাকৈ করে নাকি? মানে ভাবিবলে অফিসত সময় আছে জানো কোকসুন? নাই, ইটো আহিব এইখন আনিছো রিকমেন্ড করে দিও, সিটো আহিব এয়া প্রেসর কোটেশন লোক, সিটো মানে মানুহ আহি থাকিব, কথা পাতি থাকিম, বিদায় দিম, শেষত 4:30 বাজে গুছি আহো আকো। মই এতিয়া কি করিম? তাকে আপনা খুঁজেছো, আপনি যদি কিবা এটা নকরে মই কি করিম কোকসুন? আপনি এটা যাও, মই ভাবি চাও। ভাবি অবশ্যই ময়ে আহিছিল, আর অধিকারী স্যারও যাব সময় কই গেছিলেন কিবা জুলুম হলে আপনার ওসরলে আহিবলে। আপনি আমার শুভাকাঙ্ক্ষী, সেখানে ময়ে ভাবি আহিছিল আপনি তেখেতক বুঝাই মেলি এন্ড নো ফার্দার করাই দিও, মানে বুড়া মুখামুখি হবলে ভয় লাগে নয়? আপনি যাক বুড়া বলিছে, তেখেত মোর শ্বশুর। বুড়া নয়, বুড়া নয়, তেখেত গুণী গানী মানুষ, বাবে পয়েন্ট মিস হয়ে গেলে ফটককে ধরে নয়, সেই কারণে তেখেতর মুখামুখি হবলে ভয় লাগে। এতিয়া যাও, গধুলিকৈ এবার আহিম, মই খবর দিম। আপনাতেই ভরসা, আর পাবলিক বুড়ি এনেকুয়া হলে কাম করাই মুশকিল নয়? ভদ্রলোকে নীতিগত কারণতেই লাগিছে, মানে রাম রাম কৈ ঈশ্বরের নাম অনবরত লৈ থাকিলে রাম রাম তুই শেষত গিয়ে মরা মরা নহয় জানো? আমি তো নীতিগতভাবে কাম করে থাকো, তাতেই ফটককে ভুলটো হয়ে যায়। এতিয়া যাও, মোর অফিসত কাম আছে। ভাল, আপনাতেই আহা, আর বিপদের বন্ধু আপনি আর আহিল। নমস্কার। টেস্ট রিপোর্ট গুলো স্টাডি করে সব খুঁজে নি? দুটামান রিপোর্ট চালু, দুটামান কথা জানিল। আহিব পারবে? হব, আহক আহক। মিস্টার বড়ুয়া, ম্যানেজার আরএন, দুমাহর ছুটিত আছে, আজি জয়েন করেছে। বহক, আপনার ভনীর বিয়া আছে, হব ভাই, খবর পাইছো? হয়ে গেল, হয়, মই চিনাকি হয়ে যাও বলে আহি। বড়ুয়ায় আমার ফ্যামিলি গ্রেডিনের কম্পোজিশন, ইয়ার ব্যবহার ইত্যাদির কথা পরিষ্কারকে বুঝাই দিব পারিব। চন্দন ফুকন, অঁ কওক। নাই, মই 4:30 বজালৈকে থাকিম। নাই নালাগে, কেণ্টিনতে খাম।
হেড অফিসলৈ যাব লাগিব স্যারে মাতিছে মই যাওঁ আমনি লাগিলে মোৰ ৰুমলৈকে আহে হয় মাঝে মাঝে এখেতৰ ৰুমতে আড্ডা বহে কেতিয়াবা ষোল্ল ঘণ্টামান কাম কৰিবলগীয়া হয়তো এই যে ষ্টেটমেণ্টবোৰ পঠিয়াব লাগে একেবাৰে পাগল কৰি দিয়ে সেই গোটেই এক্সিকিউটিভ ষ্টাফবোৰ লগ হওঁ নহয় সেইকাৰণে তেখেতৰ ৰুমতে বহোঁ আৰু আহোঁ May I come in? Bhumu? এখিনি অনুগ্রহ করিলে ভাল পাম আন্টিয়ে কেবাদিন ভাইকক নেদেখি দুখ কৰি আছে প্ৰবাবলি খবৰটো মই লৈ যাওঁ বাইদেউ অলপ আগতে ফোন কৰিছিল তুমি আহিছা নেকি খবৰ লৈছিল দিনৰ আজত একেলগে খোৱাৰ কথা কোৱা নাই মই কেণ্টিনতে খোৱাৰ কথা ক'লো দাদী আজি মোক তোমাৰ ওচৰলৈ পঠিয়াইছে ছাৰে দিনটোৱে তেখেতে এঘণ্টামান আগতে মোলৈ ফোন কৰিছিল কেইটামান ৰিপৰ্ট ৰেডি কৰি থবলৈ কৈছিল কাইলৈ মাদ্ৰাজলৈ যাব জানো এতিয়া চিএমৰ লগত এপইণ্টমেণ্ট থকাৰ কথাও কৈছিল গৈছে কিন্তু তুমি যে ক'লা ডেডিয়ে মোক মাতিছে বুলি চিএমে ঘণ্টাৰ পিছত ঘণ্টা ধৰি ডেডিৰ লগত কথা পাতি থাকিব নেকি পিছে মইতো তোমাক কোৱা নাই ডেডিয়ে তোমাক মাতিছে বুলি মই কৈছোঁ ডেডিয়ে মোক তোমাৰ ওচৰলৈ পঠিয়াইছে পাণ্ডালা চৌকানীৰ নাম শুনিছা আমাৰ প্ৰডাক্টৰ কাষ্টমাৰ উজনীত তেওঁৰ চাৰিটা প্লাইউডৰ ফেক্টৰী আছে কেলকাতাত তেওঁ থাকে ইয়াতো বিজনেছ আছে কাৰণে ঘৰ এখন ইয়াতো আছে জানো কালি তেওঁ আমাৰ ঘৰলৈ আহিছিল ডিনাৰ আমাৰ লগতে কৰিলে তেওঁৰ ৰিলেশ্যনশ্বিপটো আমাৰ লগত বৰ ঘনিষ্ঠ সেইবোৰ কথা মোক ক'বলগীয়া হৈছে যে ডেডিয়ে আজি তোমাক তেওঁৰ ওচৰলৈ লৈ যাবলৈ কৈছে সেইকাৰণে মই আহিছোঁ মালিকৰ আদেশ নিশ্চয় পালিম কিন্তু আদেশটো পোনপটীয়াকৈ অহা হ'লে ভাল পালোহেঁতেন পোনপটীয়াকৈ ডেডিয়ে হয়তো কথাষাৰ ক'বলৈ সুবিধা নাপালে দায়িত্বটো মোকেই দিলে যোৱাত আপত্তি আছে নেকি এতিয়াই যাব লাগিব 11:30 পোৱাকৈ তেখেতে মাতিছে বৰুৱা মই চন্দনে কৈছোঁ বুজাবোৰক ক'ব তেওঁৰ ফাইলটো মোৰ লগতে আছে মই অকণমান ওলাই যাম আহিহে দিম অ'কে মই এটা নীতিত লাগিছোঁ সুৰঞ্জন তোমালোকে তাক ব্যক্তিগত পৰ্যায়লৈ নিনিবা তোমাৰ পাঠ্যপুথি প্ৰণয়ন সমিতিৰ অফিচটো যে লেতেৰা হৈছে সেইটোতো তুমি মানিবা আচলতে ছাৰ ভুলটো তেওঁলোকে স্বীকাৰ কৰিছে নাই কৰা চিঠিখন ভিৰ যেন মই তেওঁলোকক কৈছোঁ তোমালোকে মোক ক্ষমা খোজা মই তোমালোকক ক্ষমা কৰি দিম আৰু এটা কথা বাধ্যত পৰি ভুল স্বীকাৰ কৰাৰ কোনো দৰকাৰ নাই যদি উপলব্ধিৰে ভুল স্বীকাৰ কৰে যদি তেনে ভুল আৰু নকৰোঁ বুলি চিনচিয়াৰলি প্ৰমিজ কৰে মই নিজে গৈ ক্ষমা কৰি থৈ আহিম মোকে তেওঁলোকে বৰকৈ কৈছে সেই সৰু ভুলটোকে যাতে ধৰি নাথাকে সৰু ভুল তুমি কৈছা কি সুৰঞ্জন এখন পাঠ্যপুথি ভুলে শুদ্ধ চপা কৰি ছাত্ৰবিলাকক দি দিলে সেইটো এক নম্বৰ দোষ দুই নম্বৰ দোষ পৰীক্ষকৰ এখন লিষ্ট চপাই দিলে অথচ পৰীক্ষকে পাণ্ডুলিপি পৰ্যন্ত দেখিবলৈকে পোৱা নাই এইটো ঠগবাজি নহয় এনেকুৱাবিলাকৰ সপক্ষে তুমি যুক্তি উলিয়াবলৈ চেষ্টা নকৰিবা মই বেয়া পাওঁ আচলতে দেউতা তুমি কথাটো খুব দকৈ ভাবিছা এওঁ সৰলভাৱে লৈছে কাৰণে আৰু মই জটিলভাৱে লৈছোঁ নহয় তোমাকতো তেনেকৈ কেলেই ক'ম দেউতা আচলতে কথাটো যি জোঁৱাই যেতিয়া তহঁততকৈ অধিক শুভাকাংক্ষী মোৰ বাবে আৰু কোনো থাকিব নোৱাৰে নিশ্চয় কিন্তু তহঁত মোৰ বাহ্যিক জগতখনৰ কাৰণে মোৰ চিন্তাৰ জগত মোৰ আদৰ্শৰ জগত মোৰ নিজৰ তাত তহঁতে মাত মাতিবলৈ নাহিবি তুমি বোলে কাইলৈ মাদ্ৰাজলৈ যোৱা যোৱা কথা আছে আজি গধূলিলৈ এটা ফোন অহাৰ কথা আছে মাদ্ৰাজৰ পৰা তেতিয়াহে ঠিক হ'ব যোৱা হয়নে হয় নেকি আমি উঠো ছাৰ মই কোৱা কথাবিলাকৰ বাবে বেয়া নাপালো মই ছাৰ এজন তৃতীয় ব্যক্তি এই বিষয়ে অন্তত সেইবাবে এইবিলাক কথা তোমালোক নুশুমালেই মই ভাল পাওঁ এটাই মাথোন স্বাৰ্থ আছিল অধিকাৰী মোৰ বন্ধু মানুহ অকল সেয়ে নহয় মোৰ বিজনেছৰ আৰম্ভণিতে যিসকলৰ পৰা মই বিশেষভাৱে সহায় পাইছিলোঁ আপুনিতো জানেই ছাৰ মোৰ এই নতুন ইউনিটটো কৰাৰ সময়ত চৰকাৰী বেচৰকাৰী বহুতৰে সহায় ল'বলগীয়া হৈছিল অধিকাৰী সেইসকলৰ ভিতৰৰে এজন তেওঁ বিপদ বা দুৰ্নাম কৰিবলৈ মোৰ অলপমান কষ্ট হ'ল কথা ইমান আহোঁ ছাৰ এতিয়া ৰামপ্ৰসাদ ৰামপ্ৰসাদ এইখিনি ধৰি লৈ যাওঁ শুনি বৰ ভাল পাব ছাৰ চন্দনে বৰ কম সময়ৰ ভিতৰতে কাম শিকি পেলাইছে
হয়তো দুদিনমানৰ পিছতে মই তেওঁৰ ওপৰত সম্পূৰ্ণ নিৰ্ভৰ কৰিব পাৰিম। আহোঁ ছাৰ। আহিছোঁ দেউতা। ইমান জোৰ কৰিলে যে মই আৰু না ক'ব নোৱাৰিলোঁ। চন্দনে নামানে নাখায়, শেষত গৈ যেনিবা চন্দনো মান্তি হ'ল। লাঞ্চ খাই আহোঁতে আঢ়ৈ বাজিল। সঁচা দাদী, চৌখানি মানুহজন যিমান ভাল, মিছেছ আৰু ভাল। ভদ্ৰমহিলা আমেৰিকাত পঢ়া শুনা কৰি ডাঙৰ হোৱা ছোৱালী। চন্দনো ভীষণ ইমপ্ৰেছড। তাক মই মাতা বুলি কৈছিলা নে? আহিছিল দেখোন, তেতিয়া তোমালোক নাছিলে। আজি ইচ্ছা কৰি চন্দনক বৰ কৰি দিলোঁ। চৌখানি ঘৰ পৰা আহি কলৈ গৈছিলোঁ জানা? স্বপ্নাৰ ঘৰলৈ। তাইলৈ বেয়া লাগে জানা দাদী, নেক্সট মান্থত বোলে দেউতাকক মাদ্ৰাজলৈকে নিব। তাৰ খুৰাক আহিছিল। তুমি যে কাইলৈ যাবা মই পাহৰি গ'লো। তেওঁলোকক ক'বা চিন্তা কৰিব নালাগে, মই সকলো ব্যৱস্থা কৰি আহিম। টোপনি ধৰিছে। গুড নাইট দাদী। গুড নাইট আণ্টি। গুড নাইট। গুড নাইট বেবি। সেইখিনি কথা শুনিম বুলি মই ৰেডি হৈ গৈছিলোঁ। কিছুমান কথা দেউতাই অকণো কম্প্ৰমাইজ নকৰে, আৰু কিছুমান কথাত মই হতাশ হৈ নাযাওঁ। তুমি কিন্তু দেউতাক ভালকৈ কথাবোৰ বুজাব লাগিছিল। মোৰ হয় কিছুমান কাম দেখোন তুমিয়ে কৰিব পাৰা। মাদ্ৰাজৰ ফোন চাগে। হেল্ল' সুজাতা নেকি? কি হ'ল, তোমাক দেখোন একেবাৰে দেখিবলৈকে নোপোৱা হ'লো। কিয়, চন্দন গৈ থকা নাই জানো তোমালোকৰ তালে? তাৰ মুখেতো মোৰ খবৰ নাই যোৱা। অঁ, আচলতে তাৰো কামৰ খুব হেঁচা পৰিছে জানা। মজাৰ কথা কি জানা, প্ৰডাকশ্যনৰ কামত হেনো তাৰ খুব ইণ্টাৰেষ্ট বহিছে। অঁ, একেলেঠাই দুই তিনি ঘণ্টা লেবৰেটৰীটোতে কটায়। ইভাই তাক জোকায়, উফ, দুই ঠাইতে ইমান কাজিয়া কৰিব পাৰে। থাক বাৰু, এইবোৰ কথা থাক এতিয়া। হেৰি সুজাতা, তুমিতো মোৰ খবৰ কৰিবলৈ ইয়ালৈ নাহায়, সময় বাৰু কাৰ থাকে কোৱাচোন? সেইকাৰণে ময়ে আজি যাম তোমালোকৰ তালৈ আবেলি তিনি বজাত। মাহীটোক ক'বা হা? নাই নাই, মই তোমাক লৈ তোমালোকৰ তাৰ পৰা আমাৰ তালৈ যাম। দেউতাৰ কাৰণে মই যেনেকুৱা, তুমিও তেনেকুৱা। দেউতাক দুজনী জীয়েক, মই আৰু তুমি। ঠিক আছে, থওঁ তেনেহ'লে। মাহীও আছে নেকি কাষতে? দিয়াচোন মাহীদেউ। মই চন্দনা। বাই চন্দন, আহা। যাবলৈ যা। দুসপ্তাহমান যোৱাই নাই জানা, আজি ওলাইছো। বাইদেউৰ ওচৰলৈ আহিছে? আন কাৰোবাৰ ওচৰলৈ আহিছা বুলি মই ভবা নাই। ভিতৰত বহিবা নেকি? তুমি যোৱা, মই বাইদেউৰ ওচৰ পৰা। মই সুধিছো ভিতৰত বহিবা নেকি? দিনটো অফিচত সোমাই আছো, সকলো বেয়া নালাগে, তোমাৰ দেৰি নহ'ব। আচলতে ফেট কমাবৰ বাবেহে মই ক্লাবলৈ অহা যোৱা কৰিছোঁ, টেনিছত আছামক ৰিপ্ৰেজেণ্ট কৰিবৰ বাবে নহয়। মইতো কৈছোৱে দুসপ্তাহমান মই যোৱাই নাই, তাৰ লগত আৰু এদিন যোগ দি দিম। অফিচৰ পৰা আহিছা? এইকেইদিন বাইদেউক লগেই পোৱা নাই। ৰামু, কফি? একো নালাগে। ৰাতিপুৱা 8:30 বজাতে ৰামপ্ৰসাদে বনাই দি ভাতকেইটা খাই আহিছে, এতিয়া 4 বাজিল। কিবা লাগে নে নালাগে মই বুজোঁ। নেশ্যনেল কেমিকেল লিমিটেডৰ পৰা অহা এগিন বণ্ডেড কাৰ্বন ব্লকৰ সম্পৰ্কে চিঠি এখনৰ ৰেফাৰেন্স নম্বৰটো বিচাৰিছিল। চাবা দেই, মানুহবোৰে কিন্তু তোমাক লাহে লাহে হিংসা কৰিব। হিংসা? ডেডী এক প্ৰকাৰ তোমাৰ ওপৰত ডিপেণ্ড কৰাৰ নিচিনা হোৱা নাই জানো। ডেডিয়ে টেলেণ্টেড এণ্টাৰপ্ৰাইজিং মানুহক বৰ ভাল পায়। জব ছেটিছফেকশ্যন এটা মই পাইছোঁ। তুমি সুজাতাক লগ পাইছা নে নাই? অপ্ৰাসংগিকভাৱে সুজাতাৰ কথা সুধিলা যে। এনেই সুজাতাই মোৰ কথা কেতিয়াবা সুধেনে? প্ৰয়োজন হ'লে নুসুধিব কিয়? প্ৰয়োজন হৈছেনে? মই যাওঁ এইবাৰ, বাইদেউ ঘৰতে পামগৈ। মোৰ প্ৰশ্নটো এভইড কৰি গৈছা যে। এইটো এটা উত্তৰ দিবলগীয়া প্ৰশ্ন বুলি মই ভবা নাই। অ'
মই যাও মই তোমাৰ গতে ৰামু সাহ কৰিবলৈ কৈছো কিয় যাবা সিটি বাস বহুত যায় এখন গাড়ী আনতি আনিছে মুখন আছে থৈ আহিম সিটি বাসতে পাৰি মইতো ফ্ৰী আছো মেনটাপ আহ নালাগে দেউতা আহিলে আমি একেলগে খাম তুমি তোমাৰ কাম কৰা গেৰাম প্ৰসাদ বাৰু সুজাতা তুমি আমাৰ ঘৰখনক খুব ভাল পোৱা নহয় আৰে বাইদেউ হঠাৎ ফুৰিবলগীয়া হ'ল কিয় নহয় দেউতা আৰু চন্দনেও তোমাক খুব মৰম কৰে অৱশ্যে চন্দন কিছুমান কথাত বৰ জেদি সেইকাৰণে মোৰ লগত ইমান দিন কাজিয়া লাগিছে মোক নমতাকে থাকে মই পিছে আগে আগে মাতো তুমি কিছুমান কথা তাক গাইড কৰিব পাৰা নহয় বাইদেউ চন্দনে কি কয় জানে পৃথিৱীত এক বাইদেউৰ বাহিৰে মোক মোৰ ঠাইৰ পৰা কোনো লৰাব নোৱাৰে আনকি বৰ্তাৰ কথা না কৰিব পাৰে কিন্তু বাইদেউৰ কথা ইফাল সিফাল কৰিব নোৱাৰে মোৰো তাৰ সমান আৰু আপোন কোন আছে কোৱা মই তাৰ উন্নতি বিচাৰো সুজাতা তাৰ প্ৰতিষ্ঠা হোৱাটো মই বিচাৰো তাৰ এটা সপোন আছে কিন্তু বাস্তৱত পৰিণত হোৱাটো মই বিচাৰো তুমি নিবিচাৰা মই নিবিচাৰিম এইটো কিবা প্ৰশ্ন হ'ল নেকি বাইদেউ তুমি চন্দনৰ প্ৰতিষ্ঠাৰ বাবে বহুত কিবা কিবি কৰিব পাৰা সুজাতা কওক বাইদেউ মই কি কৰিব লাগে চন্দনৰ কাৰণে মই জানো কিন্তু চন্দনৰ সহজে প্ৰতিষ্ঠা হোৱাটো সম্ভৱ কেৱল চৌধুৰীৰ সহায়তহে আৰু চৌধুৰীয়েও কেৱল ইভাৰ স্বাৰ্থতহে তাক সহায় কৰিব সুজাতা এইখিনি সময়ত ঘৰত দেউতা নাথাকে বুলি জানিও মই তোমাক ইয়ালৈ লৈ আহিছোঁ কেৱল এইখিনি কথা ক'বৰ বাবে মই নিজে জীৱনত এটা কথা বুজি পাইছোঁ যে প্ৰেম মানে কেৱল আৱেগ আৰু আৱেগ বাস্তৱ পৃথিৱীখনৰ কাৰণে বৰ দৰকাৰী বস্তু নহয় সুজাতা তুমি দেউতাৰ ছোৱালী হ'ব নোৱাৰা আমাৰ ভনী মানুহ সুজাতা